বাকীতো মোৰ কণ্ডিশ্যন আপোনালোকে গমেই পাইছিলে হোৱাকৈ এনেকৈ ভিডিঅ' কৰি দেখুৱাব লাগে নেকি বহুতেই বেমাৰ হয় সেইটো হয় বাৰু ইয়াৰ পিছত মানে ফাৰ্ষ্ট টাইম অলপ সময় টেষ্ট মানে খুব বেছি তিনি থোক ওলাইছে ডেৰটা বজাৰ পৰা লৈছোঁ এতিয়া বৰ্তমান বাজিলে চাই পাঁচটা নহয় ছটা বাজিলে হেল্ল' গাইজ আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে আৰু কি ক'ম আৰু স্বাগতম জনাইছোঁ অন্য এটা ব্লগত আৰু আজি মানে খাম মাল চাই অলৰেডি আপোনালোকে অলপ গমেই পাইছে ত' আপোনালোকৰ মাজত মই বহুত দিনৰ মূৰত আহিছোঁ বহুতখিনি মোৰ ভাল লাগিছে বহুত দিন ধৰি আপোনালোকৰ মাজত মই আহিব পৰা নাই আৰু অলপ ভাগৰ বহুত লাগিছে মানে অলপতে কথা ক'লে বহুত ভাল লাগি আছে মোৰ গাড়ী আজিৰ পৰা এসপ্তাহ আগত যিটো মই এটা ভিডিঅ' বনাইছিলোঁ সেই ভিডিঅ'টোক আপোনালোকক জনাইছিলোঁ যিহেতু মোৰ বেমাৰ হৈ আছে বেমাৰৰ উপলক্ষে মই আপোনালোকৰ মাজত ভিডিঅ' দিব পৰা নাই ভাবিছিলোঁ কলেজ অফ হ'ল এতিয়া ধুনীয়াকৈ কণ্টেণ্ট মিছাই দূৰৰ দূৰৰ জেগাত যাম ফুৰিবলৈ আপোনালোকৰ মাজত ভিডিঅ' দি থাকিম কিন্তু মানে কি ক'ম আৰু মোৰ অলপ বেমাৰ হৈ গ'ল আৰু আজি মানে হস্পিটেলৰ পৰা আহিছোঁ মানে ঘূৰিয়ে আছোঁ এটাৰ পৰা এটা হস্পিটেলত গৈ আছোঁ গাঁৱত গৈছোঁ গাঁৱৰ হস্পিটেলত গৈছোঁ আকৌ মৰি গাঁৱত এনেকৈ মানে ইয়াৰ পৰা তৰ পৰা ইয়াত মানে এনেকৈ কৰিয়ে ঘূৰি আছোঁ তো এতিয়া গাইছোঁ মানে আজি মানে হস্পিটেলত গ'লোঁ টেষ্ট টেষ্ট কিবাকিনি পৰীক্ষা কৰিছে আৰু প্ৰেছাৰটো ল' হৈ আছে তেজ গাত অলপ চিটাও নাই এনেকৈ মানে আৰু এইবোৰ দেখিছে এই সেইটো হাততে আৰু এইটো হাততো মানে এইখিনিতে মানে দুবাৰকৈ একদম হেৰি কৰি চাইছে আৰু মোৰ গাঁৱৰ পৰা মানে তেজ পৰীক্ষা কৰিবৰ কাৰণে মানে অলপ সময় তেজ মানে খুব বেছি তিনি থুপ ওলাইছে তাৰ সেইখিনিয়েদি কিবা এটা কৰিছে তাৰপাছত আৰু মৰিগাঁৱত যাৰ টেষ্ট পৰীক্ষা কৰিব দিছে যিহেতু দুটা টেষ্ট পৰীক্ষা আছে তেনেকৈ মানে আজি সময়খিনি গৈছে আপোনাৰ কি ক'লে বৰষুণ পৰিছেনে বহুত পৰিছে আৰু বহুত দিন ধৰি মই মোৰ মাজত ভিডিঅ' দিব পৰা নাই সেইকাৰণে মোৰ বহুত বেয়া লাগিছে আপোনালোকে মোৰ ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু চিলাইন টেলাইন আদিবোৰ দিছে এতিয়া ওপৰলৈ আপোনালোকক মোৰ ঔষধবোৰ অলপ দেখুৱাই দিওঁ আৰু আজি মানে ভিডিঅ'টো মানে এদিনো নহ'ব দুই তিনিদিনত জইন লগাই দিম মই ফাৰ্ষ্ট টাইম যিহেতু চিলাই ল'ম সেইটোকৰ ভিডিঅ'টোত মানে দেখুৱাম আৰু মানে বেমাৰ হৈছেতো অলপ ফূৰ্তিত থাকিব লাগে বেছি নৰ্মেল কৰি গ'লে ন বেমাৰটো মানে এনেকৈ ফূৰ্তি থাকিব ত' এবাৰ ডিষ্টং হৈ থাকিব লাগে সদায় আৰু হেপিলি হৈ থাকিব লাগে আমাৰ শেৱালি ফুলটো খুলিছে অলপ এয়া বাহিৰত দেখিছে আপোনাৰ এতিয়া দেখিবলৈ পাইছে মোৰ ঔষধবোৰ এয়া মানে প্ৰাইভেটৰ নহয় চৰকাৰী আৰু প্ৰাইভেটতো এই খবৰমান দিছে সেইবোৰতো এতিয়া মই ক'ৰবাত থৈ দিছোঁ আৰু এইফালে দেখিব পাৰিছে গেছৰ টেবলেট আৰু এইটো চাক আলট্ৰাচাউণ্ডৰ মানে ৰিপৰ্টটো ইয়াত মানে ইমান ভালকৈ আহে নাই আৰু এবাৰ কৰিব দিছে মানে ধৰিব নোৱাৰিলে ভালকৈ মই মানে পানী কম খাই গৈছিলোঁ তাৰপাছত এয়া মৰিগাঁও হস্পিটেলতো ৰিটাৰ্ণ মানে সেইফালে থৈছোঁ এতিয়া দেখিবলৈ পাইছে আমাৰ দীঘলগুৰি বৈদ্যগুৰি যে কৰে তাৰে হস্পিটেলত চিলিপ এখন এইফালে দিছে পাঁচ হাজাৰমানৰ বিল দিছে তেনেকুৱা খাপ দিছে ফুটখিনিব দিছে বাকীবোৰ চৰকাৰীও দিছে লাইন মেজিত তাকে মানে মাথা মোৰ গৰম হৈছে অলপ আৰু এইফালে মানে ইমান সবাহ লিখিছে এইফালে মোৰ টেষ্টো মই কৰাটো চাওক আপোনালোকে একদম ছেভেন পইণ্ট ফাইভ য'ত নেকি মিনিমাম টেন পাৰ্চেণ্ট হ'ব লাগে টেন নম্বৰত আৰু ডক্তৰে বহুত খং কৰিছে আৰু মোৰ বহুতেই কমি গৈছে মানে শুই থাকোঁতে ভাইটিয়ে ভিডিঅ' এটা উঠালে ভাবিলে আপোনালোকৰ মাজত শ্বেয়াৰেই কৰি দিওঁ আহ মোক কেনেকুৱা লাগিছোঁ মৰা মানুহ কমেই দেখিবলৈ লাগিছোঁ অলপ আৰু এই তেজৰ চিলাইন লৈছোঁ বাৰু আৰু এটামান আছে কিন্তু নলওঁ এই এটাই মোৰ বহুত মাথা গৰম উঠি গৈছে যিহেতু তিনি ঘণ্টা হৈ গ'ল আৰু চাৰি ঘণ্টা সময় মই এনেকৈ এটা পাৰ কৰিছোঁ মাও বহুত সময় মোৰ লগত থাকিলে আৰু ঘৰত কাম আছেতো পঠাই দিলোঁ আৰু লগতে মানে মোৰ মানে বহুতে মানে কমটি অনুভৱটো হৈছে আৰু মানে চিলাইনটো লৈছিলোঁ খুলিছোঁ অলপ তেজ লাগিছে তাকে হাতটো বিষাইছে এনেকৈ আইৰেন টেবলেট খাই বহি আছোঁ তগাই চেলাইন হৈ গ'ল আৰু একদম বহুতে ভাগৰ লাগিছে ডেৰটা বজাৰ পৰা লৈছোঁ এতিয়া বৰ্তমান বাজিলে চাৰে পাঁচটা নহয় ছটা বাজিলে তো বহুত মানে ভাগৰ লাগি আছে আৰু गाइस मेरे दीदी को वीडियो को लाइक और सब्सक्राइब करो क्योंकि मेरे दीदी को बीमारी है इसलिए दीदी का वीडियो कहीं डाउन ना हो जाए लाइक करिए प्लीज समझो दादा ऐ जो बेटा छत पे ताछन ओसोता देना नो ये तो लाइट नहीं पाई बोइसे दीदी दे मोय दम भात खबो जा हट पागल ये का करत दिए के अब মোৰ লৈ চাহঁতৰ দেখিবলৈ পাইছে সি মানে টেনশ্যন পৰিছে এ আজি কি হৈছে আ টিপোৱা টিপোৱা টিপুক দেখিছে আহ টিপোৱা আহ সি মানে মোক বহুত ভাল পায় সি মানে মই চিন্তাত পৰিছো তাৰ আজি কি হৈছে কি কৰি আছে সেনেকে থৈছো আহ মই যিমান অসুস্থ আছোঁ মই কিন্তু সেনেকৈ ঘৰত কোৱা নাই যিহেতু টেনচনত পৰিব আৰু ইফালে দেখিবলৈ পাইছে দিনডাল ভাত নোখোৱাৰ ফলত এতিয়া মানে ক'লা কচুৰে চব্জি বনাই পেলাই মোক দিছে খাবলৈ যিহেতু তেজ হয় বোলে আৰু তাতকৈ ডাঙৰ কথা মোৰ পেটত বা কি হৈছে সেইটোও নাজানো যিহেতু কাইলৈ যাম আল্ট্ৰাচাউণ্ড কৰিবলৈ আৰু ইফালে মাজ মামী ধুনীয়াকৈ মানে কৰি বনাইছে ঘৰৰ পোৱালিকেইটা মানে ডাঙৰ ঘৰৰ মানে খাবলৈ মন গৈছে এনেতো সকলো কাৰণে বনোৱা নাই মাত্ৰ দুই কেজিমান আটা সানিছে সকলো কাৰণে বনাব গ'লেতো পাঁচ কেজিৰ ওপৰত লাগিব তো ভাতো বনাব আৰু মামীয়ে চাই দিছে আইচ গুড মৰ্ণিং আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আৰু ৰাতি মানে চিলাই লোৱাৰ পাছত ভাগৈ লাগিলে আপোনালোকৰ মাজৰ ভিডিঅ'টো মানে কমপ্লিট কৰিব নোৱাৰিলোঁ আজি শেষ কৰি দিম আৰু আৰু গাড়ী আপোনালোকে ইয়াত বেয়া কমেণ্ট কোনো নিদিব যে ই এপেমাহটো এনেকৈ ব্লগ বনাইছে বাছ এনেকৈ শ্বেয়াৰ কৰিছোঁ আৰু মানে লাইফত ফাৰ্ষ্ট টাইম চিলাইন লৈছোঁ এনেকৈ ভাবিছোঁগৈ ভিডিঅ'টো কেপচাৰ কৰি ৰাখি দিওঁ লাইফত মানে চাব পাৰিম কেতিয়াবা বাকীতো ঠিকে আছে আৰু ধুনীয়াকৈ মানে কিবা কিবি খোৱা বোৱা বস্তুৰ ব্যৱস্থা কৰা হৈছে বাৰু মোৰ শক্তিৰ কাৰণে আপোনালোকক দেখুৱাই দিম দেউতা আহিছিলে কণী এটা দি গ'ল খাবলৈতো মন নাই কিন্তু চোৱা লোকেল কণী খাব লাগে বোলে বাকীতো মোৰ কণ্ডিশ্যন আপোনালোকে গমেই পাৰিছে কিছুমানে ইয়াতে ক'ব কেনেকুৱা বেমাৰ হোৱাকৈ এনেকৈ ভিডিঅ' কৰি দেখুৱাব লাগে নেকি বহুতেই বেমাৰ হয় সেইটো হয় বাৰু কিন্তু মোৰ মানে বেলেগ ন মই বিছ বছৰ ইয়াৰ পাছত মানে ফাৰ্ষ্ট টাইম চেলাই নাইছোঁ বহুতোতো বহুতবাৰ লৈছেই বাৰু সেইটো কথা বাদ দিছোঁ বাকী আপোনালোকে খবৰটো ঠিকে আছে এতিয়া আজি মানে ভিডিঅ'টো ইয়াতে খামনি মাৰিম আৰু তবলৈক অলপমান দেখুৱাই লৈ তাৰপাছত সামৰণি মাৰোঁ নেক্সট লগ পাই আছোঁ আপোনালোকক আৰু এতিয়া অলপ জিৰণি ল'ব লাগিব অলপ আৰাম কৰিব লাগিব বেমাৰ হৈ আছে কিন্তু তথাপিও মানে কথা কোৱা বন্ধ হোৱা নাই মোৰ আৰু এনেকৈ কথা কৈয়ে থাকিম মই মাজু মই যোৱাকালি মানে চেপা পাতিছিলে তাৰ চেপাটো দুটা কুচিয়া লাগিলে সেই কুচিয়াকেইটা মোৰলৈ আনিছে মানে খাবলৈ যিহেতু মানে মই খাইতো ভাল নাপাওঁ কিন্তু মোৰ উপায় নাপায় খাব লাগিব যিহেতু জিৰাপৰ আছে যদি আৰু তো গাইড লগ পাই আছোঁ নেক্সট ব্লগত আৰু আজিলৈ ইমানখিনি আপডেট আছিল বাকীবোৰ আপোনালোকক জনাই থাকিম